যিহেতু বন্ধুসকল এডমিশ্যন প্ৰচেছটো ষ্টাৰ্ট হৈছে, এডমিশ্যন প্ৰচেছটো ষ্টাৰ্ট হৈছে ফ'ৰ মানে থাৰ্ড কাউন্সিলিঙৰ। আৰু এতিয়া থাৰ্ড কাউন্সিলিঙত যিসকলে পাইছে তেওঁলোকৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট হয়। আৰু নেক্সট যিসকলে আহিব লগা মানে নেক্সট যিমানবোৰ কাউন্সিলিং হ'ব তাত এডমিশ্যন হ'ব তাৰ কাৰণে এইটো ভিডিঅ' বহুত বহুত ইম্পৰ্টেণ্ট হয়। এইকাৰণে ইম্পৰ্টেণ্ট, প্ৰথম কথা চাব আপোনালোকে, এতিয়া যিসকলে তাৰমানে দুবাৰ মানে ছিট পাইছে ছেম ট্ৰেডত, একেটা ট্ৰেডতে দুবাৰ ছিট পাইছে, এতিয়া তেওঁলোকৰ মানে সেইটোতে পাইছে, এতিয়া তেওঁলোকৰ সেইটো ডিলিট কৰিব পৰা নাযায়, তেওঁলোকে সেইটোত ল'বই লাগিব। আৰু যদি নলয় তেনেহ'লে আই টি আই এইবছৰ বাদ দিবই লাগিব, তেনেকুৱা তাৰমানে। কাৰণ এজন এজন কেণ্ডিডেটছৰ কাৰণে মাত্ৰ ওৱান ছিট। সেইকাৰণে তোমালোকে ট্ৰেড ছিলেকশ্যন যেতিয়া কৰিছা, ট্ৰেড ছিলেকশ্যন কৰা টাইমত একেবাৰে তাৰমানে যিটো ট্ৰেড কৰিব বিচাৰা, যিখন আই টি আইত যাব বিচাৰা, সেই হিচাপতে ছিলেক্টবোৰ কৰিব লাগে। এতিয়া তোমালোকে কি হৈছে, কিছুমানে তাৰমানে পাৰ্চেণ্টেজ বহুত আছে, মানে অকণমান ল' কোৱালিটিৰ কিছুমান ট্ৰেডত এপ্লাই কৰি তেওঁ তাতে ছিট পাইছে, গতিকে তাত তেওঁলোকে এতিয়া ল'ব নিবিচাৰে। কাৰণ ইতিমধ্যে আৰু বহুকেইটা কাউন্সিলিং বাকী আছে, প্ৰায় সাতটামান কাউন্সিলিং হ'ব, এইবাৰ সাতটামান কাউন্সিলিং হ'ব, ইয়াতকৈ বেছিও হ'ব পাৰে, তথাপিও সাতটামান কাউন্সিলিং ধৰি থৈ দিছোঁ। আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট কি জানেনে, সদায় আপোনালোকে যেতিয়া এডমিশ্যন ল'ব, এডমিশ্যন লওঁতে এটা কথা মাইণ্ড কৰিব, সেইটো হ'ল যে ফ্ৰেছ আৰু আনফ্ৰেছ, ফ্ৰেছ আৰু আনফ্ৰেছ, এই কথাটো মন কৰিবা। কাৰণ ফ্ৰেছ আৰু আনফ্ৰেছ এইকাৰণে মন কৰিবা, যদি এডমিশ্যনটো ফিক্স কৰিম বুলি ভাবিছা, তাতেই ল'ম বুলি ভাবিছা, ফ্ৰেছ কৰি থৈ আহিবা। আৰু যদি নলোৱা তেনেহ'লে আনফ্ৰেছ কৰিবা, নেক্সট কাউন্সিলিং কৰিবা, দুবাৰমান কৰিবই পাৰিবা নেক্সট কাউন্সিলিং। যদি এই দুবাৰত বেলেগ ট্ৰেডত ছিট পোৱা তেনেহ'লে পাই গ'লা, আৰু নাপালে সেই ট্ৰেডটোৱে আহিব। এইটো কোনো ধৰণৰ তাৰমানে প্ৰব্লেম নহয়, এইটো এটা ৰুলছ, এইটো এটা ৰুলছ হয়, গতিকে এই ৰুলছ মতে যাব লাগিব। সেইকাৰণে তোমালোকক প্ৰিফাৰেঞ্চ মানে আপ ডাউন বুলি যে এটা অপশ্যন আছে, আপ ডাউন মানে কি, প্ৰিফাৰেঞ্চ দিব কৈছে আপোনালোকক এডমিশ্যন যেতিয়া ট্ৰেড ছিলেকশ্যন কৰিছিলা, যিটো ট্ৰেড ভাল পোৱা সেইটো ওপৰত থাকিব লাগিব, ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ তাৰেতো তলত, তেনেকুৱা। গতিকে সকলোবোৰ চাই চিতি ছিলেক্ট কৰিব লাগিব, তাৰ লগতে গভমেণ্ট কোনখন, প্ৰাইভেট কোনখন, সেইখনো চাই ল'ব লাগিব। কাৰণ এখন আই টি আই ধৰি লওক নলবাৰী আই টি আই এনেকৈ থাকিব, গভমেণ্টো থাকিব আগত, কিছুমান কিছুমানৰ নাথাকে, কিছুমানৰ প্ৰাইভেট বুলি লিখা থাকে, প্ৰাইভেটবোৰৰ কিন্তু প্ৰাইভেট বুলি লিখা থাকে, গতিকে সেইটো মন কৰিবা। আৰু প্ৰাইভেটত ছিট পালেতো পাবাই, কম পাৰ্চেণ্টেজ 50ৰ তলত থাকিলেও পাৰ্চেণ্টেজ প্ৰাইভেটত পাই যাবা, কিন্তু মানি ভেল্যু বেছি, পইচাৰ ভেল্যুটো বেছি। আৰু ইয়াৰ লগে লগে আৰু এটা কথা ক'ব বিচাৰিছোঁ, ডাইৰেক্ট গভমেণ্টত 3000ত হৈয়ে যাব দুবছৰীয়া ট্ৰেড এটা, কিন্তু যে আই এম চিৰ আণ্ডাৰত 16500 ওৱান ইয়াৰ ট্ৰেডত, আৰু যদি তোমালোকে দুবছৰীয়া ট্ৰেড কৰিম বুলি ভাবিছা 33000 আই এম চি আণ্ডাৰত, কিন্তু চাৰ্টিফিকেট ছেম হ'ব, চাৰ্টিফিকেটখন ছেম হ'ব, মানে গভমেণ্টৰে হ'ব, গভমেণ্ট ৰিকগনাইজ হ'ব, গভমেণ্টৰে হ'ব, গতিকে সেইবোৰ প্ৰব্লেম নাই। গতিকে ভিডিঅ'টোত এইখিনি আছিল, আহিবলগীয়া যিমানবোৰ কাউন্সিলিং আছে তাত যাতে সাৱধান হয়। আৰু এডমিশ্যন সম্পৰ্কেও ক'লোঁ মই, এডমিশ্যনৰ দিনা তোমালোকৰ যিখিনি এইচ এছ এল চিৰ ডকুমেণ্টছ আছে লৈ যাবা, কাষ্ট চাৰ্টিফিকেট নিবা, এলটমেণ্ট লেটাৰখন লৈ যাবা, লগতে বি পি এল কাৰ্ড আছে যদিও লৈ যাবা, চ' ডকুমেণ্টছখিনি লৈ যাবা যি যি ভেৰিফিকেশ্যনৰ দিনা নিছিলা। গতিকে ভিডিঅ'টোত এইখিনি আছিল, সকলোৱে শ্বেয়াৰ কৰি দিয়ক, ছাবস্ক্ৰাইব কৰি ৰাখিব চেনেলটো, তেতিয়া আপডেটসমূহ পাই থাকিব, আৰু শ্বেয়াৰ কৰি দিয়ক, ধন্যবাদ।